ত' দহ তথাপি আৰু যে কি হ'ব কি নহ'ব নহয় সি ধুনীয়াকৈ হাঁহ দি দিলে চাগে ন তাই এনে দিলে নে পৰিছে অঁ নিচিনা হয় নেকি অঁ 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 জানো বাৰু হেৰি আকৌ আমাৰতো বেছি নাই আৰু আপোনালোকৰ ইমান লেট যে লেট মানে মাটি সৰহটো খেতিও সৰহ ন হয় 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 লেট হোৱা নিছেই সকলো কথাবিলাক জানিছেই আমাৰ খেতিটো আৰু অলপ আছে অ এইখিনিত মই অলপমান ৰাখিছোঁ অলপমান মানে এতিয়া আৰু ভণ্টিক চাহ তাহ বনাব দিনৰ মেচিন হওক বা হেৰি হওক পিঠা বনাবলৈ ঢেঁকীটো সেইটোতো জি এছ টি ভৰিব লাগিব পিঠা পালেগৈ যেতিয়া সেইটো কিন্তু বেয়া হ'ব আন যোৱা ত' দ'ষ্ট এইখিনিতে অলপ ৰাখিছোঁ ত' হেল্ল' দ'ষ্ট' আকৌ আহিলোঁ আজি এটা নতুন ভিডিঅ' লৈ বৰ্তমান মই আজি আছোঁ এটা বিশেষ জেগাত আৰু মানে মই আজি আছোঁ মানে আমাৰ দাদাই ঘৰত মেঘেশ্বৰ দদাই ঘৰত তো মেঘেশ্বৰ দদাই এইফালে দেখিছে ভণ্টি কি ধুনীয়াকৈ মানে এইবিলাক ৰ'দত ধান চান শুকুৱাই আছে আৰু বহুদিনৰ পিছত মানে অলপ ওলাই আহিছোঁ তো বিশেষ আজি আমাৰ মেঘেশ্বৰ দাদাই মানে প্ৰব্লেম এটা হৈছে কি দাঁত দুটা মানে খুব বিষ তো অধিক বিষ হোৱাৰ কাৰণে অলপ উলিয়াব লগা হ'ল তাৰে অলপ খবৰ খাতি ল'ব আহিছোঁ তো মই আপোনাক দেখাম এইফালে আছে আমাৰ এইফালে আছে আমাৰ মেঘেশ্বৰ দাই আৰু এইফালে আছে আমাৰ খুৰী তো মেঘেশ্বৰ দাইৰ ওচৰত যাওঁ আৰু তো দাদা কেনেকুৱা পাইছে এতিয়া হ'ব ভাল হ'ব বিষটো কথাবিলাক শুনিছে আৰু মই আপোনালোকক আমাৰ মেকেশ্বৰ দাদাই পিছফালে বাৰীখন মানে বিৰাট সুন্দৰকে বনাইছে মই সেইখিনিও দেখাম তাৰ পৰা ইফালে আমাৰ খুৰী আছে ত' খুৰী খুৰী আৰু মানে অকল বহিয়ে থাকিব নেকি মানে চিন্তা কৰি থাকে আৰু যে কি হ'ব কি নহ'ব নহয় জানো আৰু সকলো ঘৰৰ আৰু এইটো কথাও যে হয় সকলো ঘৰৰ ধৰক মানে মহিলাগৰাকীটো চিন্তা এটা কৰে আৰু যে কি হ'ব কি নহ'ব ত' তাৰপিছত ভণ্টি ভণ্টিটো মানে কি হয় মানে দূৰণিৰ পৰা মাত দিলে নামাতে আৰু ওচৰৰ পৰা মাত দিলেহে মানে মাতে ঠিক আছে হয়নে নহয় ত' ভণ্টে ভাত পানী কিয় খেলা আজি আজি গাহৰি মাংস আনিছিলে আচ্ছা আচ্ছা ঠিক আছে হ'ব বাৰু তো দ'ষ্ট ব'লক আজি এতিয়া মই আপোনালোকক দেখাম বাৰী ত' বাৰী মানে যদি মই কওঁ অঁ কাঠ এইখিনি কাঠ ন ঘৰৰ কাঠ নেকি তাই হা এইখিনি অঁ আচ্ছা আচ্ছা ভালেই কৰিলে লাগে আৰু তাৰপিছত মই এতিয়া আপোনালোকক লৈ যাম কুঁহিয়াৰ বাগান চাওক কি সুন্দৰ কুঁহিয়াৰ বাগান মানে বিৰাট মজা লাগিছে আৰু কুঁহিয়াৰ বাগান যদি আপুনি চাওক তো কুঁহিয়াৰবিলাক কিছুমান ডাঙৰ ডাঙৰ হৈছে আৰু মানে অলপ ভিতৰলৈ যাওঁ ইফালে আছে পুখুৰীও আছে বুলি কৈছে তো অলপ ৰছী বন্ধা আছে আৰু ৰছীটো খুলি লওঁ তো মই আপোনালোকক বাৰীখন এবাৰ খুব সুন্দৰকৈ দেখাই দিছোঁ অঁ তো এয়া হৈছে মানে কুঁহিয়াৰ বাগান তাৰপিছত এয়া যে দেখিছে এয়া হ'ল মানে পুখুৰী আৰু এইয়া আৰু মানে ইয়াত ফিছাৰী হয় ইয়াত খুব সুন্দৰকৈ ফিছাৰী মানে ৰাখিছে আৰু প্ৰটেকশ্যনৰ কাৰণে বিশেষ এই বাঁহৰ যিবিলাক জেং তেনেকৈ জেংটো পেলালে কি হয় ধৰক চোৰ তাৰ কৰিব নোৱাৰে খালী এটা কথা কি ধৰক পানী যদি বাঢ়ে ছাইডত কিন্তু হেৰি দিব লাগে নহ'লে চাৰিওফালে পথাৰটো পথাৰ কাৰণে মানে অলপ হেৰি হৈ যায় আৰু মানে মাছ পলোৱা চাঞ্চ থাকে বা কেঁকোৰা গাঁত খান্দে হা তো এই গোটেইখিনিও আপোনালোকক দেখাই দিছোঁ চ' সেইফালেও দেখিছে পাণৰ বাগান বনাইছে কোনোবা মানে বিভিন্ন হেৰি বনাইছে আৰু সেইফালে তামোল বাগানো আছে তো আহি বিৰাট মজা লাগিছে দ'ষ্ট' তো আৰু এবাৰ এইটো চাওকি সুন্দৰ লাগিছে কিন্তু দেই ত' যাওঁ বলপ ত এইফালে আছে মানে হাঁহৰ যিখিনি হাঁহ পোৱালি কোন চাইডে আছে আচ্ছা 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 ত' ইয়াত দেখিছে কি ধুনীয়াকৈ হাঁহ পোৱালি গোটেই বাউণ্ডেৰী মাৰি পিনে খুব সুন্দৰকৈ ৰাখিছে তাৰপিছত ইপিনে ৰাখিছে গাহৰি এইটো হ'ল গাহৰি ৰাখিছে ইয়াত তো গাহৰিটো ডাঙৰ হৈছে আৰু তাৰপিছত হেৰি এটা ঘৰ বনাই আছে প্ৰাৰ্থনা প্ৰাৰ্থনা কৰাতো দস্ত এইফালে দেখিছে এই চাইডে এয়া হ'ল তামোল পুলি মানে আৰু ওপৰত যদি মই কৰি দেখাওঁ আৰু তামোল কিন্তু এটাও নাই আকৌ চব মানে একচুৱেলি কি কৰিলে মই গম নাপালোঁ ক'ৰবাত দি দিলে নেকি এনেই দি দিলে চাগে ন তাক এনে দিলে নে পইচা দি দি দিলে তো ইয়াত মানে প্ৰাৰ্থনা ঘৰ এটা বনাইছে আৰু এতিয়ালৈকে ধৰক কাম কাজবিলাক অলপ হৈছে পকাৰ পৰা খুব ধুনীয়াকৈ দেখিছে আৰু তো খুটাবিলাকতো হ'লগৈ আৰু আৰু এটা খুটা দিব জানো তাই এটা লাগে আৰু আৰু দুটা খুটা লাগে তাৰ পৰা আৰু ধৰক কাঠ লগালে টিং লগালে মেইনটো ওপৰৰ কাম হ'লেই আৰু ফফালে দাদাই খুৰীও আছে ভালনে আপোনালোকৰ আচ্ছা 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 কেনিবা এতিয়া ওলাইছে অ আচ্ছা আচ্ছা কঠীয়া অ খেতি শেষে হয় নেকি আমাৰতো অকণমান আছে হয় নেকি আমাৰ জোঙাই গৈছে এইটো হাল বাব অ' হেৰি আকৌ আমাৰতো বেছি নাই আৰু হ'ব গৈছেগৈ আৰু মই কালি পৰহিলে মোৰ আদায়

ত' দস্ত খেতিৰ কথা বুলি ক'লে শুনিছেই সকলো কথাবিলাক জানিছেই আমাৰ খেতিটো আৰু অলপ আছে বেছি নাই আৰু এইফালে দাদাইহঁতৰ খেতিও চাৰিদিনমান লাগিব চাগে আপোনাৰ বুধবাৰে অঁ এইয়া আৰু আমাৰ মেঘেশ্বৰ দদাই আপোনালোকক সকলোখিনি দেখালোঁ আৰু এতিয়া ধৰক এতিয়া কাম কাজবিলাক মানে কি হৈছে চব ৰিপেয়াৰিং কিছুমান বনাই আছে হেৰি কৰি আছে আৰু পইচা মানে পাইছে গৈ আছে আকৌ আনি আছে গৈ আছে মানে নে কি কোৱা তাইছে অঁ আৰু এতিয়া আৰু এটা কথা হ'ল ন আজি নিউজত পালোঁ এতিয়া আমাৰ অসমৰ পিঠা আৰু দৈ এইবিলাক চব জি এছ টি লগালে আগত জি এছ টি নাছিলে পিঠাবিলাকত এতিয়া আকৌ জি এছ টি লগালে সেই কথাটোহে অকণমান হেৰি হ'ল আৰু অলপ বেয়া হ'ল আৰু অঁ আমাৰ ঘৰুৱা বস্তুকেইটাটো যদি জি এছ টি লাগে কিমান মানে বস্তু তেতিয়াহ'লে হেৰি হ'ব আৰু নহয় জানো নালাগিছিলে অঁ অঁ পিঠা দোকান খুলি দিলে সেইটো কথা নহয় ত' দস্ত এইখিনিত মই অলপমান ৰাখিছোঁ অলপমান মানে এতিয়া আৰু ভণ্টিক চাহ তাহ বনাব দিম তাৰপিছত আকৌ আপোনালোকক লগ কৰিম হা সময় লাগে হয় অঁ চৰকাৰক এতিয়া পিঠা মানে পিঠা বনোৱা মেচিন হওক বা হেৰি হওক পিঠা বনাবলৈ ঢেঁকীটোকো ঢেঁকীটোও মানে এতিয়া জি এছ টি লাগিলে বুলি ধৰক আৰু দিব লাগিব এতিয়া ঘৰত যদি ধৰক ঢেঁকীও থাকে সেইটোতো জি এছ টি ভৰিব লাগিব আকৌ গোঁসাই ঘৰ থাকিলেও তাৰ জি এছ টি লগাই দিব নেকি আকৌ বাকী কথাবিলাকত জ্যেষ্ঠ লগাইছে ভালে পাইছো কিন্তু আমি সদায় বন্ধু জ্বলাও আমাক চৰকাৰে আমাক সদায় এনেকুৱা নহয়গৈ তই আকৌ ভগৱানক স্মৰণ কৰিব গ'লেও জি এছ টি যদি লাগে কি হ'ব বাৰু হয় ন হা সেইটো কিন্তু বেয়া হ'ব আনো বেয়া হ'বগৈ আৰু ভণ্টি যোৱা তই দস্ত এইখিনিতে অলপ ৰাখিছোঁ তই দস্ত বেছি দেৰি নকৰোঁ আৰু যিহেতু গৰম বেছি কাৰণে আজি ইয়াতে ৰাখিছোঁ আৰু আকৌ লগ পাম নেক্সট